নমস্কাৰ প্ৰিয় দৰ্শক, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমীয়া সৃষ্টিমূলক ইউটিউব চেনেল দ্য A01 ব্লগলৈ। আৰু বহুদিনৰ মূৰত আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱাই। তো কি হ'ল মানে, এইকেইদিন কামত গৈ থকাৰ কাৰণে ভিডিঅ'সমূহ দিবলৈ একেবাৰে পৰা নাই। তাৰ কাৰণে ভাবিলোঁ কি, আজি এটা ভিডিঅ'ই বনাওঁ নে কি কয়। হাত কাটছি নেকি? আনলিমিটেড আমটোৰ পৰা ঝুম কৰি নি, আকৌ এই আমটোৰ পৰা ঝুম কৰি নি, এডিট কৰি মজা নাই আ ৰহা হ্যায় বিচ অলপমান হৰে ন এই খাম আৰু এবাৰ আজি খানা বনাওঁ আৰু এডিট কৰি জি এইটো প্ৰথম আৰু এবাৰ বছৰ একত পাপ দে দে আছে না ফটাফট কাট এপিছ টেষ্ট কৰি চাওঁ কেনে লাগে এপিছ টেষ্ট কৰি চাওঁ কেনে লাগে ও নানো দোকা মাৰি চা তই মোৰ কাৰণে পুৰা ৰেডি হৈ গৈছে আম নে কি কেঁচা আম খানা খানা ধুনীয়াকে খানা বাপৰে বাপ খানা খানা জ্বলা বা ধুনীয়াকে হাত উচালে নাই আকৌ হাতটো ধোৱা নাই তই যোৱাকালিয়ে ধোৱা কি বস্তুৱে তই দে দে খান ফটাফট খাব লাগে এই কোনো হৈ দিয়ে ভাই অবি এবাৰ হৈ গৈছে ৰেডি এতিয়া আমি খাম চবেই নেকি জ্বলা কি জ্বলাই চুব আৰু আম খালোঁ। আম খাই পেলাই ঘৰলৈ আহিলোঁ। টেঙা বেছি মানে খাব নোৱাৰোঁ, মেইন কথা মোৰ এইটো টেঙা বেছি খাব নোৱাৰোঁ। তাৰ কাৰণে ঘৰলৈকে আহিলোঁ, দুপিচমান খালোঁ বা জ্বলাও তামাম হৈছে একদম। তো আৰু এইখনে বাচন্তিখনতো অকণমান হেৰি কৰিলোঁ, বেলেগ একো মডিফাই কৰা নাই, এই ভৰি দিয়া মালপাত লগালোঁ, কিন্তু এইপাত বেলেগতহে লগাই নিলে। লগোৱা ছিষ্টেম আছে, ইয়াতে কিন্তু লগাইছে বেলেগত। ঠিক আছে বাৰু, অলপমান কাম কৰোঁ ঘৰত। এতিয়া কেইটামান পোষ্ট বনাব লগা আছে, সেইকেইটা বনালোঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। আৰু ভিডিঅ'টো শেষ কৰাৰো সময় হ'ল, আৰু ৰণ্টু ভাই আহিছে লগ ধৰিবৰ কাৰণে, কাৰণ বহুত দিন নাই দেখা না আহি কিনে, হয়নে নাই দেখা বহুত দিন নেকি, হয়নে নাই, হয়নে নাই, হয় হয়, অ'কে। তো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নে কি কয়, কি কৰিবৰ কাৰণে লাগে কৈ দে, কি কৰিব লাগে চেনেলটো মোৰ, কি কৰিব লাগে, ছাবস্ক্রাইব এণ্ড লাইক কমেণ্ট কৰি দিব নে কি? তো বাই বাই, এৰিছোঁ আজিলৈ, বাই বাই ভিডিঅ' ভিডিঅ'হে হৈ আছে ভাল।